আছিল, মই এজন প্ৰবীণ ৰাষ্ট্ৰীয় ক্ৰীড়াবিদ, 100-200 মিটাৰ ক্ৰীড়াবিদ। বিষয়টো আপোনালোকে চাগে অনুভৱ কৰিছেই, এছআই লিখিত পৰীক্ষাৰ প্ৰশ্ন ফাদিলক লৈ যে বিভিন্নজনে মাত মাতিছে, নিজৰ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। গতিকে এই ক্ষেত্ৰত মই ইমান অৱগত নহয় যদিও, মোৰ ওচৰত কোনো তথ্য নাই যদিও, এই ছ'চিয়েল মিডিয়াৰ যোগেদি যি পাইছোঁ যি শুনিছোঁ তাকেই মোৰ সীমিত জ্ঞানে ক'ব বিচাৰিছোঁ। যিহেতু ৰাইজৰ লগত খোজ মিলাই যোৱাটো এটা কৰ্তব্য থাকে প্ৰতিজন মানুহৰে, গতিকে মই সেই ৰাইজৰ লগত খোজ মিলাই মোৰ দুআষাৰ ক'ব বিচাৰিছোঁ। কিবা ভুল হ'লে ক্ষমা কৰিব। যে যিটো বিষয়ৰ ওপৰত ছ'চিয়েল মিডিয়াত তোলপাৰ লাগিছে, এছ আই পৰীক্ষা প্ৰশ্নকাকত ফাদিলক লৈ, অতি পৰিতাপৰ বিষয়। আৰু এই বিষয়টোৱে আজি অসমখনক বিশ্ব দৰবাৰত লজ্জিত কৰি তুলিলে। আজি চাওক, সামান্যভাৱে ক'ৰবাৰ আলি এটা জৰাজীৰ্ণ হৈ আছে, তাত যদি শিল দুগাৰি তিনিগাৰি পেলাবলগীয়া হয়, তেতিয়া সেই আলিটো আমাৰ বিধায়ক অথবা মন্ত্ৰী এম এল এ গৈ আধাৰশিলা স্থাপন কৰে, বোলে আমুকত আজি শিল পেলাব, আলিটো পুনৰ নিৰ্মাণ কাৰ্যসূচী। কোনোবা নামঘৰ এটা চৰা ঘৰ এটা আহিলে, সেইটো গৈ তেওঁলোকে দুফালে দুটা কলপুলি, পাণ, তামোল, কিবা মালা গাঁঠি, তুলনীয়া বিয়াৰ বেৰী সজাৰ দৰে সজাই আধাৰশিলা স্থাপন কৰে, সামান্য এটা অনুষ্ঠানত গৈ। কিন্তু আজি ইমান ডাঙৰ বিষয় এটা আয়োজন কৰিবলৈ গৈ কিন্তু তাত উপস্থিত নাথাকিল আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়া। সেইটো সময়ত তেওঁলোকে আছিলগৈ দিল্লীত, কিবা 6 নং দফা না কিবা এটা তাত উপস্থাপন কৰিবৰ কাৰণে। আজি 4 বছৰ কিন্তু সময় নেপালে, কিন্তু যেতিয়া এছ আই পৰীক্ষা পাতিবলৈ ল'লে তেতিয়া গৈ তেওঁলোকে দিল্লীত উপস্থিত থাকিলেগৈ। কিন্তু আজি সাধাৰণ অনুষ্ঠানবিলাক তেওঁলোকে উপস্থিত থাকিবলৈ লয়, হা, আধাৰশিলা স্থাপন কৰিবলৈ লয়, উদ্বোধন কৰিবলৈ লয় কলপুলি পুতি পুতি, হা। কিন্তু আজি সেই এছ আই পৰীক্ষাটো যিদিনা আয়োজন কৰিছিলে সেইদিনা তেওঁলোকে কিয় উপস্থিত নহ'লে, আপোনালোকে নিজেই ভাবি চাওক। যে এই বিষয়টো সম্পূৰ্ণ এটা ৰাজনৈতিক ষড়যন্ত্ৰ হয় নে নহয়? আৰু যিহেতু প্ৰকাশ পাই উঠিছে ছ'চিয়েল মিডিয়াত যে এই বিষয়টোৰ ওপৰত বিজেপি নেতাও জড়িত হৈ আছে, বিভাগীয় কৰ্তৃপক্ষৰ লগত জড়িত হৈ। কিন্তু বিজেপিৰ নেতা যেতিয়া জড়িত হৈ আছে, ইয়াত নুই কৰিব নোৱাৰি সম্পূৰ্ণৰূপে এই বিষয়টো এটা ৰাজনৈতিক ষড়যন্ত্ৰ। ই কোনো বেমেজালি নহয়, ই এটা একদম নিশ্চিতভাৱে কবি এটা ৰাজনৈতিক ষড়যন্ত্ৰ প্ৰশ্নৰ কাকত ফাদিল কৰাটো। কাৰণ এইখন চৰকাৰে কৈছিল দুৰ্নীতি সহনশীলতাৰ কথা, আৰু সেইখন চৰকাৰৰ দিনত যদি এনেকুৱা এটা জঘন্য অপৰাধ ঘটিবলৈ হয়, এইটো কেতিয়াও অপৰাধ বুলি ক'ব নোৱাৰি, ই এটা বলপূৰ্বকভাৱে ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছিলে। কাৰণ তেওঁলোকে কৈছিলে 5 লাখ নিবনুৱা বছৰি বোলে সংস্থাপন দিব। এতিয়া 5 লাখ মই নকওঁ, 505,000, আৰু সেই সাধাৰণ সংখ্যাৰ সংস্থাপনক লৈ আজি প্ৰশ্ন কাকত ফাদিল কৰিবলগীয়া হ'ল, কিয় কৰিবলগীয়া হ'ল। আৰু বৰঞ্চ প্ৰশ্ন কাকতক ফাদিলক লৈ তেওঁলোকৰ চৰকাৰখনৰ নেতা পালি নেতাই জড়িত হৈ থাকে। কিন্তু ইয়াত বিভাগীয় কৰ্তৃপক্ষকো তেওঁলোকে সামৰি লৈছে, তেওঁলোকৰ দ্বাৰা হৈছিলে বুলি মই কিন্তু বিভাগীয় কৰ্তৃপক্ষক জগৰীয়া কৰিব নিবিচাৰোঁ। কিয়নো আজি কোনো চৰকাৰী এটা বিভাগত বিভাগীয় কৰ্তৃপক্ষই তেওঁলোকৰ নিজৰ দায়িত্ব ইচ্ছা তেওঁলোকে ন্যায়সংগতভাৱে কৰিব পৰা নাই। এই বিধায়ক এম মানে মন্ত্ৰীৰ আদেশমৰ্মেই তেওঁলোকে দায়িত্ববোৰ পালন কৰিবলগীয়া হৈছে। আজি প্ৰশাসনৰ ক্ষেত্ৰতে যাওকচোন, তেওঁলোকে আইনমতে কোনোবা দণ্ডনীয় হ'লেও তেওঁলোকে কিন্তু তেওঁলোকক দণ্ড দিব পৰা নাই, কাৰণ মন্ত্ৰী এম এল এ কথামতেহে তেওঁলোকে সেই দণ্ডটো বিহিত কৰিবলৈ। কোনোবা যদি নিদোষীও হয় তেওঁলোকক দোষী সজাবলগীয়া হয়, কোনোবা যদি দোষীও হয় তেওঁলোকক নিদোষী সজাবলগীয়া হৈছে। তাৰমানে আইনখন সম্পূৰ্ণ মন্ত্ৰী এম এল এৰ হাতলৈ গুচি গৈছেগৈ। গতিকে ইয়াৰ পৰা স্পষ্ট হৈছে যে প্ৰশ্নকাকতৰ ফাদিলক লৈ সম্পূৰ্ণ চৰকাৰখন জগৰীয়া, আৰু জগৰীয়া মানে তেওঁলোকে এটা ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছে। কাৰণ স্পষ্ট কথা, বিজেপিৰ কেইবাজনো নেতাৰ নাম ইয়াত সাঙুৰ খাই পৰিছে। গতিকে ইয়াক কোনো কাৰণতে ৰাজনৈতিক ষড়যন্ত্ৰ নাই বুলি ক'ব নোৱাৰি। আৰু এইটো CID-ক তদন্ত কৰিব লাগিছিলে, এইটো CID-ক তদন্ত কৰাৰ কোনো, মই ভাবোঁ সীমিত জ্ঞানেৰে, CID-ক তদন্ত কৰাৰ কোনো কথা নাই, এইটো CBI-ক তদন্ত কৰিবলৈ দিব লাগে। আৰু CBI-ক তদন্ত কৰিলেই মূল বিষয়টো ওলাই পৰিব, কাৰণ CID-য়ে তদন্ত কৰি কোনো সমস্যা সমাধান কৰিব নোৱাৰিব। অসমত বহুত CID-য়ে তদন্ত কৰিলে,
কিন্তু দেখা পাইছোঁ চি আই ডিয়ে তদন্ত কৰি দোষীক কোৱায়ত্ব কৰিবলৈ কিন্তু সক্ষম হোৱা নাই, দোষী বাছি গৈছে আৰু নিৰ্দোষী কিন্তু দোষী সাব্যস্ত হৈছে। গতিকে অতি শীঘ্ৰেই মই এই বিষয়টো চি বি আই তদন্ত কৰিবলৈ দাবী জনাইছোঁ আৰু মই এইকাৰণেই জনাইছোঁ যিহেতু এই বিষয়টোৰ ওপৰত মই শাৰীৰিকভাৱে যথেষ্ট পৰিশ্ৰম কৰিছিলোঁ। এছ আই পৰীক্ষা দিবলৈ লোৱা পৰীক্ষাৰ্থীসকলৰ লগতে বৰ্তমান পুলিচৰ কাৰণে বৰ্তমান হেৰি চলি আছে তেওঁলোকৰ শাৰীৰিক পৰীক্ষা। গতিকে এই পৰীক্ষাৰ্থীসকলকো মই কঠোৰ অনুশীলন আগবঢ়াই আছোঁ, মই পৰিশ্ৰমো কৰিছোঁ, নিজেও তেওঁলোকৰ লগত মোৰ অনুশীলন চলাই আছোঁ। যিহেতু মোৰ কিছুদিনৰ পাছতেই চেন্নাই তামিলনাডুত মোৰ নেশ্যনেল গেমৰ ট্ৰায়েল হ'ব, তাৰপিছতেই ৱৰ্ল্ড মাষ্টাৰ গেম জাপান কানচাইত অনুষ্ঠিত হ'ব, তাৰ কাৰণেও মই নিজাভোগে গৈ অনুশীলন চলাই আছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলকো এই সংস্থাপনৰ কাৰণে আগবঢ়াই আনিছোঁ। মোৰ লক্ষ্য উদ্দেশ্য হৈছে প্ৰথমে 10 জনক সুখী কৰি মই সুখী হোৱাটো। গতিকে মই নিজেও সুখী হ'ব বিচাৰিছোঁ আৰু তাৰ আগতে মই 10 জনক সুখী কৰিব বিচাৰিছোঁ। গতিকে তেওঁলোকৰ লগত মই ব্যস্ত হৈ পৰিছিলোঁ, কোনোবা এদিনা নেৰা নেপেৰা বৰষুণ, কোনোবা এদিনা প্ৰখৰ ৰ'দ, আমি নেওচি হ'লেও ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ দিছিলোঁ আৰু ময়ো লৈছিলোঁ। ইমান কষ্টৰ মাজত আজি ছাত্ৰ ছাত্ৰীসকলে যি আশাৰে ওলাই আহিছিলে কিন্তু সেই আশাক আজি তেওঁলোকে চেঁচা পানী ঢালিলে, আজি প্ৰশ্নৰ কাকত ফাদিল কৰিলে। ইয়াতকৈ আৰু পৰিতাপৰ বিষয় নাই। গতিকে মই বিষয়টো এইকাৰণে উপস্থাপন কৰিছোঁ, ই এক গভীৰ ৰাজনৈতিক ষড়যন্ত্ৰ আছে আৰু এই ৰাজনৈতিক ষড়যন্ত্ৰতে কিন্তু আজি অসমখনক লজ্জিত কৰি দিলে বিশ্ব দৰবাৰত। কাৰণ এইটো এটা চৰকাৰী শিক্ষানুষ্ঠানৰ কাৰণে নহয় অথবা অন্যান্য কাৰ্যালয়ৰ কাৰণে নহয়, ই এটা প্ৰশাসনৰ বিষয়ৰ ওপৰত যিহেতু প্ৰশ্নৰ কাকত ফাদিল কৰি এটা গোটেই বিষয়টো মানে বিশ্ব দৰবাৰলৈ ঠেলি দিলে, লজ্জিত কৰি তুলিলে। কাৰণ প্ৰশাসনৰ ওপৰত নিৰ্ভৰ কৰি আমি আজি নিৰাপত্তাভাৱে থাকিব পাৰিছোঁ, নিৰাপত্তা কটকটীয়া নিৰাপত্তাৰ বিহুৰ মাজত আজি আমি নিৰাপদে থাকিবলৈ পাইছোঁ। গতিকে সেই বিষয়টোক যদি আজি এনেকুৱা এটা পৰ্যায়লৈ লৈ যায় তেতিয়াহ'লে আৰু থাকিলে কি, নিৰাপত্তাৰ অবিহনে মানুহ থাকিব পাৰে জানো বাৰু? গতিকে ইমান ডাঙৰ বিষয় এটা আয়োজন কৰিবলৈ গৈ যদি আজি তাত এই প্ৰশ্নৰ কাকত ফাদিল কৰি দিবলগীয়া হয়, ফাদিল কৰি যদি আজি ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই নিবনুৱাসকলক লৈ আজি তেওঁলোকে যদি আশাত চেঁচা পানী ঢালিবলগীয়া হয় তেতিয়াহ'লে আৰু এইখন অসমত কিদৰে আমি জয়া অসম বুলি ক'ব পাৰিম, পুনৰ অসম বুলি ক'ব পাৰিম, বা কিদৰে এই পৰিৱৰ্তনকামী চৰকাৰখনক পুনৰ 2021ৰ কাৰণে আমি আগবঢ়াই নিম, সেইটো কিন্তু কোনোদিনেই ৰাইজে মানি নল'ব। ইয়াৰ প্ৰতিত্ব কিন্তু 2021ত পাওঁ বুলি মই আশা কৰিছোঁ। মোৰ দুখ লাগিছে আজি যিটো ৰ'দত আবেলি 3 বজাৰ লগে লগে খেলপথাৰত ব্যস্ত হয় সেইটো সময়ত এ চি ৰুমত একাংশ ধনী লোকৰ সন্তানে সোমাই থাকে, কিন্তু এই দুখীয়া খেতিয়কৰ ল'ৰা ছোৱালীসকলে কিন্তু প্ৰশিক্ষণ লৈছে এটা সংস্থাপনৰ কাৰণে, কিন্তু আজি সেই সংস্থাপন ধূলিচাট কৰি পেলাই দিলে, কিমান পৰিতাপৰ বিষয়। গতিকে ভাবিছোঁ পুনৰ এই পৰীক্ষাটো যদি আয়োজন কৰিবলৈ বিচাৰে বৰ্তমান চৰকাৰখনে, গতিকে এইটো চি বি আই তদন্ত কৰি সেই দোষীক কৰায়ত্ব কৰি যাৱজ্জীৱনৰ কাৰণে তেওঁলোকক কাৰাদণ্ড দিব লাগে। পৰৱৰ্তী পৰ্যায়ত যাতে তেনেকুৱা এটা কাৰ্য কৰিবলৈ কোনো সাহস আগবঢ়াব নোৱাৰে, তেনেকুৱা এটা পদক্ষেপ লৈ এই চৰকাৰখনে যাতে পুনৰ পৰীক্ষাটো আয়োজন কৰে তাকে মই কামনা কৰিছোঁ। আৰু আগন্তুক পুলিচৰ কাৰণে যি শাৰীৰিক পৰীক্ষা চলি আছে, গতিকে সেইটো যাতে খুব নিকাভাৱে হয়, তাতো যাতে ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব নোৱাৰে। অৱশ্যে ছ'চিয়েল মিডিয়াত প্ৰকাশ পাইছিলে তাতো ৰাজনৈতিক ষড়যন্ত্ৰ হৈছে, পইচা পাতিৰ কথা আহিছে, এইবিলাক যাতে নহয়। সকলোৱে মুকলি আকাশৰ তলত বিচাৰে, শান্তি শৃংখলা বিচাৰে, অসমত উন্নতি হোৱাটো বিচাৰে এক নিকা ভাৱমূৰ্তিৰে। গতিকে ময়ো সেইটো কামনা কৰিছোঁ, পুনৰ লগ পাম, যদি কিবা ভুল হৈছে শুধৰাই দিব। জয় অসম।